মই ব্যতিক্ৰম নহয় নহয় মই যে মাথো চিৰন্তন নাৰী, জুগুমীয়া ৰহস্যৰে ভৰা বিচিত্ৰ বৰ্ণালীৰ এক সহজ প্ৰকাশ। মোৰ বাসনাত কোনো নতুনত্ব নাই, আদিতমা নাৰীৰ মনত ৰং আৰু সুৰভি মনৰ মজিয়াত মোৰ আলপনা আঁকে। মোৰ দুখ ক'ত, মই মাথো কৰি গ'লোঁ সত্যৰ সহজ স্বীকাৰ, যিবোৰ চিকাৰ ভণ্ডামীৰ মুখাৰ তলত সৰ্বদাই গুপ্ত হৈ থাকে। হাঁহি উঠে আৱৰণৰ আঁৰত আমি সকলো লিংগ। প্ৰাণৰ পাত্ৰ জানো, কেতিয়াবা ভৰে যেতিয়া নিজকে ভাবোঁ সবাতোকৈ ঐশ্বৰ্যমণ্ডিত বুলি, সকলো পাইছোঁ বুলি গৰ্বিত সংগীত স্ফীত হৈ উঠো। সেইটো ক্ষণতে মনৰ মাজত অৱচেতনাই হাঁহে পিতৃৰূপৰ হাঁহি, ধূৰ্ত এক খেলুৱৈৰ দৰে। চেতনাৰে দৃঢ় হৈ থাকোঁ মই মোৰ ভৰিৰ তলত থকা দুপুটা মাটিতে। আশ্চৰ্য তথাপি মোৰ ছায়া যায় আগবাঢ়ি দুহাত প্ৰসাৰে। নহ'লেনো ধীৰ স্থিৰ মনিষাৰ ধৰ্ম যুধিষ্ঠিৰ, শালবৃক্ষ সম যেন দ্বিতীয় পাণ্ডৱ, শৌৰ্য বীৰ্য সৌন্দৰ্যৰ প্ৰতীক অৰ্জুন, সৌম্য শান্ত নম্ৰবীৰ চতুৰ্থ আৰু পঞ্চম পাণ্ডৱৰ পাছুখনি উজ্জ্বল আলেখ কথা। মনৰ পটত আৰু এক ছবি আহি কিয় ৰুলে মনে মনে কোনোটো ক্ষণত। বিচাৰো কৰ্ণক কিয় কিয় এই তৃষ্ণ জাগে, আকণ্ঠ ভৰি মোৰ থাকোঁতে অমৃত। এয়া যে মায়াৰ খেলা, দেহী আমি তথাপি কৰোঁ যে বাস দেহৰ উদ্ধৱ। এয়া এক অনুভৱ বিশেষ স্তৰৰ, এয়া এক মানসিক উপলব্ধি গভীৰ মনৰ। সৌন্দৰ্য নহয় মাথো অপৰূপ অৱয়ব, সংগী আৰু সুললিত স্বৰ, সৌন্দৰ্য লুকাই থাকে বোধ, মেধা, বীৰত্ব, পাণ্ডিত্য, ব্যক্তিত্ব আৰু ক্ষুধা মনৰ কত প্ৰকাশত। নাৰী সেই সৌন্দৰ্যৰে অগ্ৰাম্য